নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ সকলোৱে ভালে আছা মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ' এবিধত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ গণিত বিষয়ৰ অনুশীলনী টেন এৰ পোন্ধৰ আৰু ষোল্ল নং প্ৰশ্ন দুটা সমাধান কৰাম চোৱা পোন্ধৰ নং প্ৰশ্নটো আমাক কি সুধিছে তলৰ পৰিমাণ সংখ্যাবোৰৰ পৰমাণ উলিওৱা চোৱা তলত আমাক মুঠ সাতটা প্ৰশ্ন দি আছে এই সাতটা প্ৰশ্নৰ আমাৰ কি পৰমমান উলিয়াব লাগে এতিয়া পৰম মান মানেনো কি তোমালোকে জানিব লাগিব চোৱা পৰম মান মানে কি কোনো এটা সংখ্যা শূন্যৰ পৰা যিমান দূৰত্বত থাকে সেইটো হৈছে তাৰ পৰম মান চাবা ধৰা আমি মাইনাছ ফাইভৰ পৰম মান উলিয়াব লাগে নাইবা পাঁচৰ পৰম মান উলিয়াব লাগে তেনেহ'লে এইটো চাব লাগিব যে শূন্যৰ পৰা এই সংখ্যাটো কিমান দূৰত্বত আছে চাবা সংখ্যাৰেখা এটাত মাজত কি থাকে শূন্য থাকে ইয়াৰ পৰা ফালে কি মাইনাছ ওৱান মাইনাছ টু মাইনাছ থ্ৰী এনেকে কি মাইনাছ ফ'ৰ মাইনাছ ফাইভ এইবিলাক থাকে চোৱা আমি যদি শূন্যৰ পৰা যে এই মাইনাছ থ্ৰীটোৱে চাওঁ চোৱা মাইনাছ থ্ৰিটো কিমান দূৰত আছে চোৱা এক দুই তিনি চোৱাত যদি আমি চাওঁ এইবিলাক যদি একক যদি চেণ্টিমিটাৰ থাকিলেহেঁতেন তেনেহ'লে তিনি চেণ্টিমিটাৰ দূৰত আছে এইফালে যদি আমি চাওঁ প্লাছ থ্ৰী যদি চাওঁ ওৱান টু থ্ৰী তেনেহ'লে এক দুই তিনি এনেকে কি এইটো এইফালেও কি তিনি চেণ্টিমিটাৰ দূৰত আছে গতিকে তোমাৰ যদি কোনো এটা সংখ্যাৰ প্ৰমাণ উলিয়াব লাগে সেই সংখ্যাটোৰ কেৱল তুমি কি মাইনাছ উঠাই ল'বা যেনেকৈ মাইনাছ ফাইভৰ পৰমাণটো কি হ'ব ফাইভ হ'ব বা ফাইভৰ পৰমাণটো কি হ'ব ফাইভেই হ'ব গতিকে আমি এতিয়া পোন্ধৰ এক নং পাছতো সমাধা কৰোঁ চোৱা চোৱা আমাক কি দিছে মাইনাছ ওৱান হাণ্ড্ৰেড থ্ৰী বাই ওৱান হাণ্ড্ৰেড নাইণ্টি চেভেন পৰমাণ উলিয়াব লাগিছে গতিকে এতিয়া পৰম মানৰ চিহ্নটো দিবা পৰমাণৰ চিহ্ন গতিকে এই এতিয়া তুমি ইয়াতে পৰমাণুৰ চিহ্নটো উঠাই দিলে কি হ'ব চাবা ইয়াতে তুমি ডাইৰেক্ট পৰমাণুৰ চিহ্নটো উঠাই দিয়া পৰমাণ মানে কি শূন্যৰ পৰা যিমান দূৰত্ব থাকে সেইটোৱে তাৰ কি পৰমাণ এইটো শূন্যৰ পৰা কি প্লাছৰ ফালে কোনো এটা সংখ্যা যিমান দূৰত্ব থাকে ধৰা শূন্যৰ পৰা আমি যদি প্লাছ ফাইভ চাওঁ প্লাছৰ ফালে কি পাঁচ একক দূৰত্বত আছে মাইনাছ ফাইভ চালেও কি পাঁচ একক দূৰত্বটো থাকে মাইনাছ ফাইভ যে আমি চাওঁ সেইটো কি তোমাৰ কি পাঁচ একক দূৰত্বত থাকে গতিকে কোনো এটা সংখ্যাৰ পৰমাণ উলিয়াবলৈ হ'লে তুমি সেইটো কি কেৱল মাইনাছ থাকিলে মাইনাছটো উঠাই দিলে তোমাৰ কি পৰমাণটো আহি যাব একেবাৰে চিম্পুল চোৱা তেনেহ'লে তুমি এইটো কি কৰিবা মাইনাছটো উঠাই দিবা গতিকে মাইনাছ ওৱান হাণ্ড্ৰেড থ্ৰী আছিল তুমি ইয়াতে কেৱল মাইনাছটো উঠাই দিলে হ'ল আৰু সংখ্যাটো আগৰ দৰে লিখিলে তোমাৰ কি সেইটোৰ কি পৰমাণ উলিওৱা হৈ যাব একেবাৰে চিম্পুল চোৱাটো এইটো আমি একেদৰে কৰি মাইনাছ নাইনটি ছেভেন বাই মাইনাছ ওৱান হাণ্ড্ৰেড ছিক্সটিন এইটোৰ পৰমাণ উলিয়াবলৈ হ'লে তুমি ইয়াতে পৰমাণুৰ চিহ্নটো দিবা দি ইয়াতে পৰমাণুৰ চিহ্নটো উঠাই লিখি হ'ব মাইনাছটো কেৱল উঠি যাব গতিকে নাইনটি ছেভেন বাই ওৱান হাণ্ড্ৰেড ছিক্সটিন আহিব উত্তৰ আকৌ তোমাৰ ইয়াতে কি আছে মাইনাছ জিৰ' পইণ্ট চেভেন ফাইভৰ পৰমাণু উলিয়াবলৈহ্নটো দিবা আৰু পৰমাণু কেৱল উঠাই যাব গতিকে উত্তৰ কি আহিব জিৰ' পইণ্ট ছেভেন ফাইভ ইয়াতে চোৱা ফ'ৰ হাণ্ড্ৰেড টুৱেণ্টি বাই ফাইভ হাণ্ড্ৰেড নাইনৰ পৰমাণু উলিয়াবলৈ কি কৰিব পৰমাণু চিহ্নটো দিবা আৰু পৰমাণুৰ চিহ্নটো উঠাই দিলে তোমাৰ কি হব

আগৰ কেইটা যদি বুজি পাইছে এইবিলাকো ধুনীয়াকৈ বুজি পাবা এতিয়া আমি ষোল্ল নং প্ৰশ্নটো সমাধান কৰোঁ চোৱা পোন্ধৰ আৰু ষোল্ল প্ৰায় একে এতিয়া আমি ষোল্ল নং প্ৰশ্নটো সমাধান কৰোঁ চোৱা ষোল্ল নং প্ৰশ্নটো কি দিছে মান উলিৱা ইয়াতে চোৱা আগৰ দৰে প্ৰশ্নটো একে আগতে কেৱল ইয়াতে পৰমাণু চিহ্নটো দিয়া নাছিল ইয়াতে কি পৰমাণু চিহ্নটো দিছে তুমি কেৱল পৰমাণুৰ চিহ্নটো উঠাই দিবা পৰমাণুৰ চিহ্ন উঠাই দিলে কি হয় তোমালোকে নিশ্চয় বুজি পাইছা এতিয়া পৰমাণু চিহ্ন উঠাই দিলে তোমাৰ কি হয় মাইনাছ থাকিলে কেৱল মাইনাছটো উঠি যায় গতিকে মাইনাছ ফৰ্টি চেভেন বাই ছিক্সটিৰ আৰু ইয়াতে পৰমৰ চিহ্নটো উঠালে কি হ'ব ফৰ্টি ছেভেন বাই ছিক্সটি হ'ব উত্তৰ ইয়াতে তুমি পৰমৰ চিহ্নটো উঠালে কি হ'ব ফ'ৰ পইণ্ট নাইন ছেভেন হ'ব ইয়াতে তোমাৰ কি চোৱা সংখ্যাটো ধনাত্মক হে গতিকে পৰম মানৰ চিহ্নটো উঠালে কি হ'ব টুৱেণ্টি থ্ৰী বাই ফিফটি হ'ব ইয়াতে চোৱা তুমি ছেভেন পইণ্ট নাইনৰ পৰম মানৰ চিহ্ন উঠালে কি হ'ব ছেভেন পইণ্ট নাইনে হ'ব কেৱল কি পৰম মানৰ চিহ্নত তোমাৰ মনত থাকিলে হ'ল সংখ্যাটো কি শূন্যৰ পৰা কিমান দূৰত্বত আছে সেই বস্তুটো কেৱল উলিয়াব লাগে ইয়াতে চোৱা এইটো যেন পৰামাণ চিহ্নটো উঠাই দুখী হ'ব মাইনাছ উঠি যাব গতিকে উত্তৰ কি হ'ব টুৱেণ্টি বাই ছেভেণ্টিন একেবাৰে সহজ প্ৰশ্ন আছিল তোমালোকে নিশ্চয় এইবিলাক পৰীক্ষাত আহিলে পাৰিবা গতিকে এই ভিডিঅ'টো শিকা অংককেইটা তোমালোকে নিশ্চয় ধুনীয়াকৈ বুজি পাইছা যদি বুজি পাইছা তেনেহ'লে নিশ্চয় এই ভিডিঅ' এটা লাইক বা কমেণ্ট কৰিবা তোমালোকৰ লগতে বন্ধু বান্ধৱীসকলৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবা আৰু যদি তুমি আগৰ ভিডিঅ'কেইটা চোৱা নাই তেনেহ'লে এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত যাই আগৰ ভিডিঅ'কেইটা একাধিক্ৰমে চাই ল'বা ধন্যবাদ